কাতার বিশ্বকাপত জিলিকিছে মরক্কো। কোয়ার্টারত পর্তুগালক পরাস্ত করে প্রবেশ করেছে সেমিফাইনালত। ইয়ার মাজতে মরক্কোর সুরক্ষাকর্মীর একটা ভাইরেল ভিডিও। কাতার বিশ্বকাপত হাজার হাজার সুরক্ষাকর্মী কর্মত নিয়োজিত হয়ে আছে। তেওঁলোকে খেলৰ সুৰক্ষা আৰু নিৰাপত্তা নিশ্চিত কৰিবলৈ অনুৰাগীসকলৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখে। সুৰক্ষাকৰ্মীসকলৰ খেল চোৱাৰ সৌভাগ্য নহয়, অথচ মেচলৈ পিঠি দি দৰ্শকক নিৰীক্ষণ কৰাটোৱেই নিয়ম। ফুটবল বিশ্বৰ মহাতারকা ক্রিষ্টিয়ানো রোনাল্ডো, নেইমাৰ, মেসি বা এমবাপের দুভৰিৰ যাদু ওচৰত থাকিও চোৱাৰ সৌভাগ্য নহয় তেওঁলোকৰ। দৰ্শকৰ হৰ্ষ উল্লাসত বা দৰ্শকৰ প্ৰতিক্ৰিয়াতহে গম পাই খেলখন কোন দিশলৈ গতি কৰিছে। এনে এটা ঘটনাই ঘটিল যোৱা 6 ডিচেম্বৰত। তেতিয়া অন্তিম ষোল্লৰ মেচত মৰক্কো বনাম স্পেইন। মেচখনৰ নিৰ্ধাৰিত সময়ত কোনো এটা দলে গ'ল স্ক'ৰ কৰিবলৈ সক্ষম হোৱা নাছিল, ফলত ৰেফাৰীয়ে সহায় লয় পেনাল্টি শ্বুটআউটৰ। পেনাল্টি শ্বুটআউটৰ সময়ত দুয়োটা দলৰ অনুৰাগীৰ মাজত উৎকণ্ঠা, বুকুত বাঢ়িছে ধপধপনি, কাৰণ এটা পেনাল্টি শ্বটে সলনি কৰিব পাৰে মেচৰ গতি, হ'ব পাৰে জয় অথবা পৰাজয়, ডু এণ্ড ডাই। এই মেচত জয়ী হলেই উন্নীত হ'ব বিশ্বকাপৰ কোৱাৰ্টাৰ ফাইনেললৈ। তাৰ মাজতে দেখা গ'ল এক দৃশ্য। এগৰাকী সুৰক্ষাকৰ্মীয়ে ঠিকেই নিজৰ কাম কৰি আছে, কিন্তু তেওঁ যেন কিবা এটা শুনাৰ চেষ্টা কৰিছে। শেষত আনন্দত আত্মহাৰা হ'ল মৰক্কোৰ অনুৰাগীসকল। এবাৰো পাছলৈ ঘূৰি নোচোৱাকৈয়ে এই সকলো প্ৰতিক্ৰিয়া নিৰীক্ষণ কৰি সুৰক্ষাকৰ্মীজনে জানিব পাৰিলে যে মৰক্কো জয়ী হৈছে। লগে লগে আনন্দৰ চিন বিৰাজমান হ'ল সুৰক্ষাকৰ্মীজনৰ মুখত। নিজৰ ৰৈ থকা ঠাইতে কৰিলে বিজয় উদযাপন। জানিব পৰা মতে এগৰাকী সুৰক্ষাকৰ্মীৰ নাম ফখৰুদ্দিন। তেওঁ মৰক্কোৰ নাগৰিক। যেতিয়া নিজৰ দেশ জিকিছে, লগে লগে দেশপ্ৰেম এনেদৰে জাগি উঠিছে সুৰক্ষাকৰ্মীজনৰ মনত। এয়াই খেলৰ শক্তি। ইতিমধ্যে এই বিশেষ ভিডিঅ'টোৱে লাভ কৰিছে চৰ্চা। সামাজিক মাধ্যমত হৈ পৰিছে ভাইৰেল। সকলোৱে প্ৰশংসা কৰিছে মৰক্কোৰ এই সুৰক্ষাকৰ্মীজনক। উল্লেখযোগ্য যে কোৱাৰ্টাৰ ফাইনেলত মৰক্কোৱে পৰ্তুগালক পৰাস্ত কৰি উপনীত হৈছে ছেমিফাইনেলত। অহা 15 ডিচেম্বৰত আফ্ৰিকান দেশখনে ছেমিফাইনেলত যুঁজিব মহাপতাপী ফ্ৰান্সৰ বিৰুদ্ধে। ছেমিফাইনেলত মৰক্কো হয় জিকি ফাইনেললৈ যাব অথবা বিশ্বকাপৰ পৰা বিদায় ল'ব। কিন্তু এইগৰাকী মৰক্কোৰ সুৰক্ষাকৰ্মীয়ে খেলপথাৰত থাকিও অনুৰাগীৰ ওচৰত চকু ৰাখিহে গম পাব নিজৰ দেশৰ জয় অথবা পৰাজয়। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।